ওই মামা যাও দেই, ওই রসুন দেই, হইছে ওই কোচা কোচা মানে এ বসে মারি পঠাইছে অফিসে, দেই হইছে এ খুনসুন খুন এ টিফিন তো নিমালিক দি দিবি রাতি পোয়া বনা পায় সকন মান আছে রাম বহুত কিবাটা বনালে মানে দিবই লাগিব তাই এই বেছি বেছি নকৰিবি আৰু খুন এ কালি ৰাতি মাংস দিয়া বাটিটো আছে লগতে লৈ মই আহিবলে নাই দেই, দেই হইছে মোৰ তাইকে দিবলৈ কৈ দিম মই ও বৰ দেৰি হোৱাটো ইফালে কি কৰিছে ভগৱানে হে জানে কিন্তু বন্ধ দিনতো তাৰ চাকৰি লৈ যাব লাগে ওই নিৰ্মালী বা নিৰ্মালী বা অ আমাৰ অবা মায়ে ডেফিনেটলি পঠাইছিলে পায়ক দিয়া আছে ইয়ে রাম বৰমাইনে ইমানকৈ কিয় দিব লাগে বাৰু মহে একো এটা দিব পৰা নাই লাজেই লাগে নালাগেও তই অকল থকাৰ কাৰণে মায়ে মৰমতে দিয়ে আৰু তই কিবা এটা দিলে আকৌ মায়ে নিদিয়া হ'ব তথাপি কিবা এটা দিব লাগিব তই আচোন ভিতৰলৈ প্ৰথমতে এ নানে বা অলৰেডি মোৰ বহুত দেৰি হৈ গ'ল মই যাওঁ দেই কি যে হ'ব এই গাটো ঘৰত মায়ে কিবা এটা কাম দিলে কাৰণে আহোঁতে দেৰি হ'ল আৰু হ'ব মোক ফুৰা দিব নালাগে এতিয়া ঐ ইয়াত বহুমা ধুনীয়া বতাহ মাৰি আছে মাৰক কি ফাঁকি দি আহিছ পিছে অফিচলৈ যাওঁ বুলি মোকোতো ফাঁকি দিয়ে আছ যিটি কথা কৈ নাথাকি বুলি কিয় নকম ঘৰত কবি কেতিয়া আমাৰ কথা বিয়া পাতিবি কেতিয়া ইমান প্ৰব্লেমেই যদি বেলেগ জাতৰ ছোৱালী ভাল পাবই নালাগিছিল ন আৰু ডেটে চব আজিৰ দিনতো জাত পাত লৈ ভেদ কৰি থাকে চান্স পাই যিটি কথা বকিনি থাকিবি দেই মা দেউতাহঁতে একো নক'বতো পাৰে আৰু আমাৰ কথা ক'বলৈ মা দেউতাহঁতৰ মুড একদম ভাল থাকিব লাগে আচলতে মই তেনেকুৱা এটা সুবিধা বিচাৰি আছিলোঁ আৰু দাদাৰ বিয়াখন নোহোৱাকৈ আমাৰ কথা ক'লে মা দেউতাৰ মুড তেনেকুৱা বেয়া হৈ যাব তো দাদাই কোনোদিনা বিয়া নাপাতিলে মানে তয়ো নাপাতই পাতিম মই মাৰ লগত কথা পাতিম যি কৰ সোনকালে কৰ মোক কিন্তু ঘৰত সুধিয়ে আছে বিয়াৰ কথা আৰু মোৰ ঘৰৰ কথাটো জানই জাত পাত লৈ ভেদ কৰি নাথাকে ল'ৰা ভাল হ'লেই হ'ল মদাহী বাবে জাত কিয় লাগে বটলা দি দিলে হ'ল কি ক'লি নাই নাই একো নাই মই পাতিম ঘৰত কথা ছোৱালী পছন্দৰ নহয় নহয় সেইটো নিজেতো ছোৱালী চাবলৈ নাযায় আৰু মই দেখুৱালেও সি আওকাণ কৰি গুচি যায় নাপাতো বুলিও নকয় নহয় মোৰ কিন্তু বেলেগ এটাহে সন্দেহ হৈছে কাৰোবাৰ লগত কিবা চলি আছে নেকি এদিন ৰাতি মনে মনে কাৰোবাৰ লগত ফুচফুচাই কথা পাতি থকা শুনিছিলো দাদা আৰু ফুচফুচাই কথা কিছু ছোৱালীৰ লগত চিনাকি হ'বলৈকে ভয় কৰে তাৰ মানে মই মিছাকৈ কৈছো প্ৰথমতে ময়ো বিশ্বাস কৰা নাছিলো পাঁচদিনা সি বাথৰুমলৈ যাওঁতে মনে মনে তাৰ মোক Bangladesh boarding attack.
মা দৰৱ অনলাইন দিছিল মোৰ পৰা হোৱা নাই কি নাই হা কৰি পিছিল তোৰ অহা নাইচোন হ'ব মই ট্ৰাই কৰি চামগৈ দে চাজ লগাই দিম এয়া জলপান খাই ল আকৌ জলপান দিলিহি যে এ ভাত বনোৱা দেৰি হ'ব খোলা নেকি নাই শুবলৈ আহিছোঁ ভাত কিহেৰে খালা বেঙেনা ভাজি ৰাতিপুৱা বৰমাই পায়স অলপ দি পঠাইছিল তাৰে অলপ বাকী আছিল সেইখিনিও খাই দিলোঁ বৰমাই যে ইমান কিবাকিবি দি থাকে মইহে একো বনাই দিয়া হোৱা নাই গুচি আহা এইখন ঘৰলৈ একেবাৰে তেতিয়া দিয়ে থাকিব পাৰিবা সেইবোৰ ধেমালি নকৰিবা দেই ধেমালিনো ক'ত কৰিছোঁ ছিৰিয়াছলি কৈছোঁ কিয় ক'ব নিদিয়া আমাৰ বিষয়ে মা দেউতাক বৰ্তাই বৌমাই ইতিমধ্যে মোক যিমান মৰম দিছে সেয়াই বহুত মোৰ বাবে তাতকৈ অধিক বিচাৰিলে সুবিধা লোৱা হ'ব আমাৰ মাজত কিবা চলি আছে বুলি জানিলে বৰমাই দুখ পাব অন্তৰত বেয়া পাব মোক বেয়া পাব বুলি তুমি কিয় ভাবি লৈছা কোন মাক দেউতাকে নিজৰ ডাঙৰ ল'ৰাটোৰ বিয়া বিধৱা এজনীৰ লগত হোৱাটো বিচাৰিব কোৱা কিন্তু তোমাকচোন নিজৰ ছোৱালীৰ দৰে জ্ঞান কৰে মাহঁতে সেয়েহে কৈছোঁ মই সেই মৰম হেৰুৱাব বিচৰা নাই অধিক আশা কৰিবলৈ গৈ তুমিও সেই আশা নাৰাখিবা মনত আগতেও কৈছোঁ এতিয়াও কওঁ আমাৰ সম্পৰ্ক ভাল লগা এটা সপোনৰ দৰে ই স্থায়ী বাস্তৱ হ'ব নোৱাৰে এবাৰ এনেকুৱা এক সপোনে বাস্তৱ কৰিবলৈ গৈ আজি উকা কপাল লৈ বহি আছোঁ মই পুনৰ তেনে সপোন দেখাৰ সাহস আৰু নাই মনত একেবাৰে ব্লেক এণ্ড হোৱাইটৰ চিনেমাৰ দৰে আহিলে নাই কি অটিপি কিহৰ অটিপি মা দৰবৰ অহ আহিলে আহিলে চাই দে ঐ ৰচোন কিবা পালিনে নাই তই এনেই সন্দেহ কৰি আছিলোঁ আমাৰ ঘৰ কিনাৰতে আছিল দাদাৰ লগত একেলগে পঢ়িছিল সৰুৰ পৰা আমি একেলগে ডাঙৰ দীঘল হৈছোঁ কিন্তু মাজতে কেইবাবছৰ তাই ইয়াত নাছিল মানে মানে কি ক'ম তাই দুখৰ কথা খুৰা খুৰী আৰু তাই তিনিটাই মানুহ সিহঁতৰ ঘৰত সিহঁতৰ ঘৰৰ লগত আমাৰ ঘৰৰ সম্পৰ্ক আগৰ পৰা খুব ভাল আছিল দাদাৰ লগত তাই খুব ভাল মিলিছিল সৰুৰে পৰা একেলগে স্কুল যায় খেলা ধূলা কৰে অৱশ্যে তেতিয়া তাইৰ লগত একো নাছিল তাৰ পাছত আজিৰ পৰা চাৰি বছৰ আগতে নিৰ্মালী বাৰ বিয়া ঠিক হৈছিল তেজপুৰৰ কোনোবা চাকৰি কৰে ইঞ্জিনিয়াৰ তাৰ লগত বিয়াৰ দিন প্ৰায় ঠিক হৈছিলেই মাজতে কি এদিন বজাৰলৈ যাওঁতে খুৰা খুৰীহঁতৰ আহি থাকোঁতে তীব্ৰবেগী ট্ৰাক এখনে মহতি আনিলে সকলোৰে হৈ পৰা নিৰ্মালী বাক তেজপুৰৰ ইঞ্জিনিয়াৰজনে বিয়াৰ নামত দুই এটা নিয়ম কৰি লৈ যায় কিন্তু কি কৰিবি ক দুৰ্ভাগ্য যে সহজে কাকো লগ নাই আজিৰ পৰা তিনি বছৰ আগত নিৰ্মালী বাৰ গিৰিয়েকো হাৰ্ট এটেক হৈ ঢুকাই থাকিলে কি কৰে তেজপুৰত তাই যিহেতু ভিন্দুৰ লগতে আছিলে ভিন্দুৰ ঢুকোৱাৰ পিছত তিনি বছৰ ধৰি বন্ধ হৈ থকা ঘৰটোলৈ তাই পুনৰ ঘূৰি আহে ঘৰটো বাৰু আমিয়ে চাফ চিকুণ কৰি দিছিলোঁ পিছে দাদাৰ লগত এইবোৰ কিমান দিনৰ পৰা চলি আছে তাকেহে গম পোৱা নাই তো মইতো আজি চক মেছেজবোৰ পঢ়ি যি হ'ল ভালেই হ'ল দেচোন এতিয়া পিছে প্ৰব্লেমটো ক'তনো কিয় সিহঁতে ইমান ধুনীয়া সম্পৰ্ক এটা লুকুৱাই ৰাখিছে মা দেউতাহঁতে সুবিধাবাদী বুলি ভাবি তাইক বেয়া পাব বুলি ভয় কৰিছে অন্য কোনো নাই তাই এতিয়া
আমাৰ ঘৰখনে যদি তাক বেয়া পায় তাই অকলৰে হৈ যাব বুলি ভয় খাইছে। তই কি ভাব, কি ৰিয়েকশ্যন দিব তোৰ ঘৰত গম পালে? দাদাৰ বিয়াৰ বাবে বিধৱা ছোৱালী এজনী প্ৰথমে মাতি নহয় মা দেউতাহঁতে, পিছে নিৰ্মালী বাৰ ক্ষেত্ৰত কথাটো পেলাইও নিদিব, কথাটো অলপ বেলেগ ধৰণে সুধিব লাগিব, সেইবাবে অথনি মই মা দেউতাহঁতক সঁচা কথাটো নক'লোঁ। তই কি মানে এতিয়া ইনডাইৰেক্টলি সুধিবি ঘৰত? কালি তাৰ মোবাইলত একো নেপালি নেকি তই? মোৰ কিবা ফ্ৰম হৈছিল নেকি? সপোন দেখিছিলি চাগে। জানো পাই ধৰিবই পৰা নাই একো। হেনা মা কহোন, দাদালে নিৰ্মালী বা কেনেকুৱা হ'ব বাৰু? হে, কি কথাবোৰ কৱ তই? কি বেয়া হ'ব, মানুহে কি বুলি ক'ব? মানুহে ক'বলৈ কি আছে? ভাল মানুহে ভাল বুলি ক'ব, বেয়া মানুহে বেয়া বুলি ক'ব। আৰু মানুহে নিৰ্মালী বা আৰু দাদাৰ কথা চিন্তা নকৰে নহয়। বাকীবোৰ বাদ দে, তই ভাল হ'ব বুলি ভাবনে বেয়া বুলি ভাব? ময়ো ককাই আৰু নিৰ্মালী ভাল হোৱাটোকে বিচাৰোঁ, কিন্তু ককায়েৰে জানো মানিব? সেইচোন আগতে বিয়া নোহোৱা ছোৱালীলৈকে ৰিজেক্ট মাৰে, আৰু তাক যদি মই মান ঠিক কৰাই দিওঁ কি দিবি মোক? তোক কি দিব লাগে আকৌ? ৱাই, ইমান ডাঙৰ সমস্যা এটা সমাধান কৰি দিম, মই কি একো নাপাম নেকি? প্ৰথমতে তাক মান ঠিক কৰাই লওঁচোন বাৰু। হেৰ, ওখ চাপৰ বগা কোলা চব ছোৱালী তাক মই দেখুৱালোঁ, জানো কোন দেশৰ ৰাজকুমাৰীলৈ সি ৰৈ আছে? মই যদি তাক মান ঠিক কৰাই দিব পাৰোঁ মই বিচাৰোঁতে পামনে? হ'ব যা দিম। এটা কাম কৰ, কি তই দেউতাক মান্তি কৰিব পাৰিবিনে? দেউতাৰো টেনচন নল'বি, তেতিয়াহ'লে তোৰ কাম হ'ল বুলি ধৰ। পায়ক নিৰ্মালী বাক দিহে পাব লাগে। তই দিয়া, মোৰ অলপ কাম আছিলে সেইকাৰণে কৈছিলোঁ। হ'ব, নাযাওঁ যদি মই যাওঁ আৰু। হ'ব দে দে, এনে কাম থকাটো টিফিনটো দে। বপুৰা, তোক মই নাজানি আছোঁ। নিৰ্মালী বা, ঐ নিৰ্মালী বা, নিৰ্মালী বা, দেৰি কৰিছে খোলাত। অ নিৰ্মালী বা। অ অমৰ, দাদা আহিছিলে নি? আছে, ৰাতিপুৱা অহাৰ বাবে চাহকাপ খাবলৈ ৰখালো। মোক চাহ খাবলৈ নামাত? তই যিহে বিজি মানুহ, সুধিবলৈকে ভয় লাগে, তথাপি আছোন ভিতৰলৈ চাহকাপ বনাই দিওঁ। বপুৰা, মোক পঠাই তই নিজেও গুচি আহিলি যে, কথা আছে, বহুত কথা আছে। এনে কি কথা আছে তোৰ যিটো তই ঘৰত নকৈ ইয়াত ক'বলৈ আহিছ? সৰুতে যে আমাক কিবা এটা বস্তু লাগিলে, মা দেউতাহঁতৰ পৰা বস্তু সৰকাবলৈ বুদ্ধি এটা কৰোঁ, মনত আছেনে তোৰ? কোনটো বুদ্ধি? আমাক যে আগতে কিবা এটা বস্তু লাগিলে, প্ৰকৃততে লগা বস্তুতকৈ আমি দামী বস্তু এটা প্ৰথমে বিচাৰোঁ। এই ধৰ তোৰ সৰু চকলেট এটা লাগিলে দামী আইচক্ৰীম এটা প্ৰথমে বিচাৰোঁ, কমিক্স এখন লাগিলে দামী ভিডিঅ' গেমৰ কেছেট এটা প্ৰথমে বিচাৰোঁ। সেইবোৰ তোৰে কাম আছিল, এতিয়া পিছে কিয় কৈ আছ সেইবোৰ? ঠিক আছে, ডাইৰেক্ট চিধা চিধি পইণ্টলৈ আহিছোঁ। ছোৱালী এজনী ভাল পাওঁ, তাইও ভাল পায়, বিয়া পাতো বুলি ভাবিছোঁ। পোষ্ট অফিচত চাকৰি কৰা সেই মদাহীটো যি একজন নহয় জানো, দেখিছোঁ মই তহঁতক বজাৰত দুই এবাৰ। আৰে ভাবি শহুৰ হয় বে, অলপতো ৰেচপেক্ট কৰ। কোন কাৰ ভাবি শহুৰ? ল, বিয়া পাতো বুলি ভাবিছোঁ বা। ভাল কথা, পাত আকৌ, বহুত দিন ওচৰে পাজৰে বিয়া খোৱা নাই। কিন্তু দুটা সমস্যা আছে নহয়। কি কি? এটাতো জাত নেমিলে, পিছে এইটো মান্তি কৰিব পৰা যাব মা দেউতাহঁতক। দ্বিতীয় সমস্যাটো পিছে কি? এইটো তোমাৰ কাষত বহি থকা সমস্যাটো, এইজনৰ গাত তোমাৰ হালধি নপৰালৈকে মই বিয়াৰ কথা ভাবিবই নোৱাৰো। কোৱা আকৌ তেন্তে পাতিবলৈ, নহ'লে একেলগে একেখন পেণ্ডেললৈ পাতি লোৱা।
সেইজনে আকৌ সেই ছোৱালী পচন্দ নহয় নহয় বুলি ভাবিছিলোঁ কালি ৰাতিপুৱালৈকে। কি কালি ৰাতিপুৱালৈকে? সেই থওক, নাটক বন্ধ কৰ, চব জানো তহঁতৰ কথা। কালি গোটেই মেছেজ পঢ়িছোঁ তোৰ ভাগৰ। নিৰ্মালী বা ঘৰত কেলৈ ক'ব নিদিওঁ থাকোঁ জানো? চিন্তা কৰিব নালাগে, মাৰ আপত্তি নাই, তই হাঁহলৈ হৈ গ'ল আৰু। কালি ৰাতিপুৱা মানে সেইখন নাটকে কৰি আছিলি, এতিয়াও তেলিয়া হৈ আছে মোবাইলৰ স্ক্ৰীন। পিছে তই গৈ বৰমাক কি বুলি ক'লিগৈ? তহঁতৰ সম্পৰ্কৰ কথা একো কোৱা নাই মাক, জাষ্ট সুধিলোঁ নিৰ্মালী বা দাদাৰ বাবে কেনেকুৱা হ'ব। দাদাই যদি মানে মাৰ বেলেগ আপত্তি নাই। এতিয়া চাবি হাঁ, মই মাক প্ৰতিশ্ৰুতি দিছোঁ যে দাদাক বিয়াত বহিবলৈ মই মান্তি কৰাব লাগিব, যাৰ বিনিময়ত মায়ে মোৰ কোনো এটা কথা মানিব লাগিব। বুজিলি খেলটো? তই কিন্তু বৰ হাৰামি ল'ৰা হ'লি দেই, সৰুতে কিন্তু বৰ চিধা চাধা আছিলি আকৌ তই। সেইবোৰ বাদ দে, মই পিছে মাক এতিয়া কি বুলি ক'মগে? তুমিয়ে কোৱা আৰু কি বুলি ক'ব। হে যা বদমাছ কেইটা। উকা মোৰ কপালৰে তুমি এক ৰঙীন কবিতা, আশাবোৰ জীয়াই ৰাখিছা তুমি জ্বলি থকা প্ৰেমৰ কলিতা। উকা মোৰ কপালৰে তুমি এক ৰঙীন কবিতা, আশাবোৰ জীয়াই ৰাখিছা তুমি জ্বলি থকা প্ৰেম কলিতা। জিলিকি থাকিব দিয়া না, হাঁহি হৈ খেলিব দিয়া না, বস্তু কপালরে তুমি এক রঙীন কবিতা, নিদিবা তুমি নিদিবা মুহারি রঙ্গু, নিদিবা তুমি নিদিবা মুহারি রঙ্গু। উকা মোৰ কপালৰে তুমি এক ৰঙীন কবিতা, আশাবোৰ জীয়াই ৰাখিছা তুমি জ্বলি থকা প্ৰেমৰ কলিতা।